37 নং ৰাষ্ট্ৰীয় ঘাইপথটো মেৰামতিত গুৰুত্ব দিয়া নাই চৰকাৰে, যাৰ বাবে বৰ্তমান শিৱসাগৰত বিভিন্ন প্ৰান্তত বিধ্বস্ত হৈ পৰিছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ, মৰণ ফান্দলৈ পৰিণত হৈছে। মই এয়া দেখুৱাইছোঁ, এয়া শিৱসাগৰৰ ভটিয়াপাৰৰ দৃশ্য। পথৰ অৱস্থা ইমানেই বিধ্বস্ত হৈ পৰিছে, ইমানেই বেয়া হৈ গৈছে যে এয়া দেখিছে যে যান বাহন ৰখাই দিবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে। এয়া হৈছে শিৱসাগৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য। ৰাষ্ট্ৰীয় ঘাইপথ আন্তঃগাঁথনি উন্নয়ন প্ৰাধিকৰণে এই পথটো সঠিকভাৱে মেৰামতি নকৰাৰ ফলত, পুনৰ নিৰ্মাণ নকৰাৰ ফলত বৰ্তমান মৰণ ফান্দলৈ পৰিণত হৈছে। ইয়াত দেখিছে যে বৰষুণ দিলেই ইয়াত পুখুৰী সদৃশ পৰিৱেশৰ সৃষ্টি হয়, দ দ গাঁতৰ সৃষ্টি হৈছে। মই ইয়াত সাধাৰণ যাত্ৰী আছে, তেওঁলোকৰ ভাষ্যই ল'ম, দাদা ইয়াত নিতো আহি আছে, কি পৰিৱেশ দেখিছে? সমস্যা জটিল, কিন্তু বিভাগীয় কৰ্তৃপক্ষই দেখিও মানে নেদেখা ভাও লৈ ৰাইজৰ জ্বালা যন্ত্ৰণা ভোগ কৰিবলৈ বাধ্য কৰে। ৰাস্তাটো বহুত ডাঙৰ ডাঙৰ গাঁত হৈছে, বা দিগদাৰ হৈছে, ৰাতি গাড়ী চলাবলৈও দিগদাৰ হৈছে। গাড়ী চলোৱাত সম্পূৰ্ণ অসুবিধাৰ সন্মুখীন হৈছে। মই দেখুৱাই আছোঁ কি ভয়ানক পৰিৱেশৰ সৃষ্টি হৈছে। ইয়াত এগৰাকী চালক আহি আছে, মই তেওঁলোকৰ ভাষ্য ল'ম। দাদা, এইটো হৈছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ, ইয়াত দেখিছে কি ধৰণৰ মৰণ স্থানলৈ পৰিণত হৈছে, ৰখাই দিবলগীয়া পৰিৱেশৰ সৃষ্টি হয় এই স্থানত। দাদা, কি ধৰণৰ সমস্যাৰ সন্মুখীন হৈছে? ৰাস্তাৰ অসুবিধাৰ কাৰণে আমাৰ গাড়ী মটৰৰ সমস্যাৰ সন্মুখীন হৈছে। টেক্সিও থাকে, গাড়ী বেমাৰ বেছি হয়, ৰোড টেক্স দিবলগীয়া হৈছে, ৰোড টেক্স দি গাড়ী চলাই আমাৰ মানে ঘৰ পৰিৱেশ চলাবলৈ অসুবিধা হৈ গৈছে। এইভাগে অসুবিধা হ'লে দিগদাৰ হয় আৰু ৰাস্তাটো ভালাবলৈ। হয়, এয়া মই দেখুৱাই আছোঁ শিৱসাগৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য। তেওঁ আচলতে প্ৰতি মাহে নিতৌ পথ দুৰ্ঘটনা বৃদ্ধি পাইছে, পথ দুৰ্ঘটনা সংঘটিত হৈ আহিছে। ইয়াত বহু লোকৰ, কেইবাজনো লোকৰ ইতিমধ্যে প্ৰাণহানি হৈছে, কিন্তু তাৰপিছতো গুৰুত্ব দিয়া নাই। এগৰাকী চালক আছে, দাদা কি ক'ব, কি ক'ব? অসমৰ অৱস্থা দেখিলে লাজ লাগে। আমি গুজৰাটৰ পৰা আহিছোঁ, গুজৰাটত থাকোঁ, বা এনেকুৱা বাহিৰৰ ক'তো দেশত এনেকুৱা দেখা নাই। গুজৰাটৰ আহমেদাবাদ কি বুলি আপোনাৰ দিব, ৰাস্তাৰ পৰিৱেশ ক'বলগীয়া একো নাই আৰু। এনেকুৱাই মানে অৱস্থা বেয়া ৰাস্তাৰ, মানুহ দুটা চাৰিটা মৰাৰ পিছত যদি কিবা হয় ক'ব নোৱাৰোঁ, কিন্তু গাড়ী চলাবলৈ ইয়াত মন নাই আৰু আমাৰ অসমত। হয়, গাড়ী চলাবলৈ, যান বাহন চলাবলৈ ইয়াত মন নোযোৱা হৈছে, এই ধৰণৰ বৰ্তমান আচলতে ভাষ্য আগবঢ়াইছে। কাৰণ নিতৌ ইয়াত সাধাৰণ জনতাই তথা ইয়াত যিসকল যাত্ৰী আহে এই পথেদি, এই 37 নং ৰাষ্ট্ৰীয় ঘাইপথেদি, সকলোৱে দুৰ্ভোগ ভুগি আহিছে। কিন্তু তথাপিতো কাণহাৰ নাই, 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পুনৰ মেৰামতিৰ দায়িত্বত থকা NSIDCL কৰ্তৃপক্ষ কোনো ধৰণৰ গুৰুত্ব নাই। দাদা কি দেখিছে, কি অৱস্থা ৰাস্তাটো? আজি 7 বছৰ পৰা এইটো ৰাস্তা এনেকেই দেখি আছো। 7 বছৰ পৰা মইতো অহা যোৱা কৰি থকা এইফালে, আৰু 7 বছৰ পৰা ৰাস্তা এনেকুৱা কোনোদিন একোৱেই হোৱাই নাই। আৰু 2-4খন আৰু ফ'ৰ লাইনৰ আজি ইমান বছৰ পৰা এনেকৈ 2-3টা আগত কণ্টেক্ট কৰি এইটো বৰ্তমানটো খাল হৈ থকা দেখিছোঁ। বৰ্তমান জনাব চৰকাৰ আগবঢ়ি যাওঁ, ভালকৈ যিবোৰ কণ্ট্ৰেক্টাৰ দিছিলে কামখিনি ভালকৈ কৰক, আৰু ৰাইজৰ কাৰণে ৰাস্তাটো ভালকৈ বনাই ৰাখক, নিশ্চয় বহুত অসুবিধা হৈছে আমাৰ। হয়, সকলোৱে অসুবিধাৰ সন্মুখীন হৈছে। এই 37 নং ৰাষ্ট্ৰীয় ঘাইপথেই হৈছে আচলতে উজনিৰ মূল সংযোগী, এইটোৱে হৈছে একমাত্ৰ তথা এইটোৱে হৈছে একমাত্ৰ ৰাষ্ট্ৰীয় ঘাইপথ যিটোৱে শিৱসাগৰ জিলা, ডিব্ৰুগড় জিলা, তিনিচুকীয়া জিলা সংযোগ কৰিছে। কিন্তু অথচ এই 37 নং ৰাষ্ট্ৰীয় ঘাইপথটো মেৰামতিত, উন্নতকৰণত কোনো ধৰণৰ গুৰুত্ব দিয়া নাই সংশ্লিষ্ট কৰ্তৃপক্ষই। এই ঘাইপথেদি জনপ্ৰতিনিধিসকল অহা যোৱা কৰে, মন্ত্ৰী বিধায়কসকল অহা যোৱা কৰে, তেওঁলোকেও সম্পূৰ্ণ অৱগত। অথচ চকুমুদা কুলিৰ ভাও ধৰি আহিছে জনপ্ৰতিনিধিসকলে, চকুমুদা কুলি ভাও ধৰি আহিছে ৰাষ্ট্ৰীয় ঘাইপথ আন্তঃগাঁথনি উন্নয়ন প্ৰাধিকৰণে।